わかりました。はーい、はい、Hello friends, namaskar apnar sokolo leke mor onnota video loi ami kya aji jehetu mohale ami keta bajak gaisilo duta na ha tinta bajak gaisilo duta hei na duta 50 a duta 45 na ghopa lai gaiso etia bajise 5ta ani ghopa aisu ya kuskai kuskai town palo ye baki video apnar logok dekham hare yo eta poiye moise dekhisene ba rai sokol kase apnake sai jabo ama eta party ase gho boloi ami eta video start koisu ama al jilapi dekhai dia ko jilapi jilapi khali nu lali eta nu lali kele jilapi ani chu জলপি চাহ খামগে আমি আমাৰ কলনি কলনিলৈ সোমাই আহিছো আমাৰ ৰাস্তা ৰাস্তাটো এতিয়া দুবস্তা নাই হয় এতিয়া ভালে আছে বৰষুণ দিলে দুবস্তা হ'ব শেৱালি ফুল চক ইমান ধুনীয়াকৈ ফুলি আছে চিঙি লওঁ কোন আহিছে হাই এতিয়া আহিলোঁ বৰমাহঁতৰ ঘৰলৈ খানা এটা আছে মানে বাহঁতৰ ল'ৰাটো বাৰ্থডে এনেকুৱা ঘৰতে পাতিছে সেয়া বৰতাই হাঁহ ঠিক কৰি আছে বৰমাহঁতে শাক কাটি আছে আৰু এয়া বৰতা হয় খানা বনাত লাগি গৈছে আৰু এয়া এনাইটি পানী গোটোৱাত ব্যস্ত মানে এনাই আৰু বৰতাই আকৌ হাঁহকেইটা ফটো মাৰি থ'বলৈ কৈছিলে ল'ৰাটো আহি পালে দেখাবলৈ মই আকৌ ভিডিঅ'ই কৰি থ'লোঁ ইয়াৰ মা আইতাই গুচাই আমাৰ আকৌ বাৰ্থডে বয় এতিয়ালৈকে আহিয়ে পোৱা নাই মানে আহি সোমাইছিলহে আইচক্ৰীম খাব মন গ'ল আকৌ টাউনলৈ গৈছে তাক আমাৰ আকৌ পোৱালিটোৱে কেক খাই বহুত ভাল পায় সেয়েহে মানে সৰু ল'ৰা ছোৱালীবিলাক আহিবলৈ নাপালে তাৰ কেক কাটো কাটো লাগিয়ে আছে যিহেতু কাটিয়ে দিলে আৰু কেক আকৌ সি ক্ৰীমবোৰ বেছিকৈ খাই ভাল পাইছে এয়া দেখিছে খায়ে আছে এতিয়া মই খানাটো খাই লওঁ আৰু ভিডিঅ'টোৰ পৰা আজিলৈ ইমানতে আহিছোঁ বাই।